আজিৰ দিনত যদি এটা আটাইতকৈ ডাঙৰ সমস্যা হৈ আছে সেইটো হৈ গ'ল আমি কেনেকুৱা মানুহৰ লগত থাকিব লাগে, কোনবোৰৰ লগত থাকিলে আমি লাইফত গ্ৰ' কৰিব পাৰিম, কোনবোৰ মানুহৰ লগত থাকিলে আমি লাইফত বহুত বেছিকৈ পস্তাব লাগিব এইটোক চিনি পোৱাটো। নমস্কাৰ বন্ধুসকল, মই প্ৰীতম সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল পি এছ এছপাইৰিং ফিল্মছলৈ। বহুকেইটা কমেণ্ট আহি আছে আপোনালোকৰ পৰা য'ত আপোনালোকে লিখিছে আপোনালোকক বহুত মানুহে দুখ দিয়ে, আপোনালোকক বহুত মানুহে কথা শুনায় আৰু এনেকুৱা কিছুমান মানুহৰ লগত আপোনালোকে কাম কৰি গৈছে যিবোৰৰ লগত কাম কৰি বহুত পাছতহে গম পাইছে যে আপোনালোকে সেইসকল ব্যক্তিৰ পৰা আঁতৰি থাকিব লাগিছিল, যাৰ ফলত আজি আপোনালোকে পস্তাবলগীয়া হৈছে। বহুত কমেণ্ট আহিছে যিবিলাকত আপোনালোকে উল্লেখ কৰিছে আমি এনেকুৱা কি উপায় আছে যাৰ দ্বাৰা আমি এজন মানুহক গম পাব পাৰোঁ যে সেই মানুহজনৰ লগত আমি থাকিব লাগে নে নালাগে বা তেওঁৰ লগত আমি এটা কাম কৰিব লাগে নে নালাগে। আৰু ইয়াত মই এটাই কথাই ক'ম, যিসকল মানুহ নেগেটিভ মানুহ, খুব বেছি ষ্ট্ৰেছ ফিল কৰি থকা মানুহ, তেনেকুৱা মানুহৰ পৰা যিমান পাৰি আমি সিমান দূৰত থাকিব লাগে। এতিয়া প্ৰশ্ন হৈ গ'ল তেনেধৰণৰ মানুহক আমি চিনি পাম কেনেকৈ, কাৰণ চিনিওতো পাব লাগিব, চিনি নোপোৱাকৈ আমি কোনো এজন মানুহক পটককৈ জাজমেণ্ট কৰিব নোৱাৰোঁ। চিনি পাবৰ বাবে মই আজি আপোনালোকক 8টা এনেকুৱা টিপছ দিম যাৰ দ্বাৰা আপোনালোকে এজন মানুহৰ চৰিত্ৰৰ বিষয়ে গম পাব, তেওঁৰ মেণ্টেলিটিৰ বিষয়ে গম পাব আৰু এইটো চাইণ্টিফিকভাৱেও প্ৰমাণিত। এই গোটেই 8টা যদি আপোনালোকে এজন মানুহৰ গাত দেখিছে তেনেহ'লে সাৱধান হওক, সেইজন মানুহৰ পৰাতো আপুনি আঁতৰি থকাটো আপোনাৰ কাৰণে ভাল। আৰু যদি নিজৰ গাত ইয়াৰ কিবা নহয় কিবা এটা পইণ্ট দেখা পাইছে, চেষ্টা কৰক যাতে আজিয়ে সেই পইণ্টকেইটা আপোনাৰ পৰা নাইকিয়া কৰিব পাৰে। এইসকল মানুহৰ লগত জীৱনত কেতিয়াও কোনো কাম কৰিব নালাগে। এতিয়া ইয়াৰে প্ৰথম যিটো টিপছ আমি চিনি পাবলৈ সেইটো হৈ গ'ল নো। আপোনালোকে চাব আপোনালোকৰ লাইফত এনেকুৱা বহুত মানুহ আছে যিবিলাকৰ মুখত নো শব্দটো বহুত বেছি সঘনাই আহে। ডেট মিনচ কিবা এটা কাম যদি আপুনি কৰি থাকে তই এইটো নোৱাৰিবি কৰিব, এই এনেকৈ কৰিছোঁ একো লাভেই নহয়গৈ, এই হ'বগৈ জানো, নহ'বগৈ, নোৱাৰিম, তেওঁলোকে অকল এনেকুৱা কথাবিলাক কৈ থাকে যিবিলাকত নেগেটিভিটি বেছি থাকে। যিকোনো এটা কাম আপুনি আৰম্ভ কৰক, এনেকৈ নহ'বগৈ, এনেকৈ নোৱাৰিবি, এইটো পচিবল নহয়, ভালকৈ চাই ল'বা, কিন্তু মই কিন্তু এইটোত কাকো সফল হোৱা দেখা নাই। তো এনেকুৱা যিখিনি মানুহ আছে যিখিনিয়ে প্ৰত্যেকটো কথাৰ প্ৰতি নো উচ্চাৰণ বেছিকৈ কৰে, এইসকল মানুহ হৈ গ'ল আটাইতকৈ ভয়ংকৰ মানুহ। তেওঁলোকে কি কৰিব, আপুনি যিটো কামেই নকৰক কিয় আপোনাৰ মেণ্টেলিটিটো এনেকুৱা কৰি পেলাব, এনেকুৱা কিছুমান কথা কৈ থাকিব, নিজে ভাগি পৰিব আপোনালোকে। আৰু যেতিয়া এবাৰ আপোনালোকে নিজে ভাগি পৰিব তাৰপাছত বহুত কষ্ট হ'ব সেই কামটোত ছাকচেছ এচিভ কৰিবৰ বাবে। আপোনালোকে এনেকুৱা লগা হ'ব, কিজানি মই কামটো নোৱাৰিমগৈ নেকি, সঁচাকেই পৰা নহ'বই নেকি। তো চেষ্টা কৰিব এনেকুৱা হেবিটবিলাক এৰিবৰ বাবে, বা এনেকুৱা হেবিট থকা মানুহৰ লগত আপোনালোকেতো কাম নকৰিবই, কথা পাতক কিন্তু তেওঁলোকৰ লগত ডিছকাশ্যন, হেভি ডিছকাশ্যন বা আপোনালোকৰ প্লেনিং কেতিয়াও শ্বেয়াৰ নকৰিব। 2 নম্বৰ টাইপৰ যিখিনি মানুহ সেইখিনি হৈ গ'ল বেছিকৈ এক্সকিউজ দিয়া মানুহখিনি। আপোনালোকৰ লাইফত আছেনে নাই আপোনালোকে এবাৰ চাব, আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কেলত থাকিব পাৰে, পৰিয়ালত থাকিব পাৰে, আপোনালোকৰ পাৰ্টনাৰত এনেকুৱা থাকিব পাৰে জোখতকৈ বেছি এক্সকিউজ দিয়ে, এইটো কৰি দিলোঁহেঁতেন কিন্তু মোৰ ওচৰত আজি মানে পইচা নাই, ন মই আজি যাবলগীয়া আছিলে মোৰ ভৰি বিষ কাৰণে নগ'লোঁ, মই একদম মানে পাহৰি গ'লোঁ, বা মোৰ বিষ সেইটো কাৰণে মই এই কামটো কৰিবলৈ নহ'লে, এনেকুৱা বহুত বাহানা, মানে হাজাৰ হাজাৰ বাহানা তেওঁলোকে আপোনালোকৰ আগত উলিয়াই দিব। এইসকল মানুহ কি জানেনে, তেওঁলোকে নিজেতো কোনো এটা কাম নকৰেই আৰু কাকো কৰিবলৈও নিদিয়ে, সদায় বাহানা বনাই থ'ব, কিবা এটা কৰাৰ লগে লগে আপোনাক তাতে এক্সকিউজ দেখাব। তেওঁৰ ওপৰত যদি ভৰসা কৰি আপুনি কিবা এটা কৰি আছিল নহয় তেওঁলোকে কি কৰিব, আপোনাৰ মনটো ডাউন কৰি দিব, ডেমেজ কৰি পেলাব, খং তুলিব। এতিয়া আহোঁ 3 নম্বৰ টাইপৰ মানুহ। তো এই মানুহখিনি কি হয় জানেনে, নিজৰ মতত একেবাৰে অটল, নিজে যিটো হয় বুলি ক'লে নহয় সেইটোৱেই, কেতিয়াও আপোনাৰ পৰা কথা শিকিবই নিবিচাৰে। ধৰা হওক আপোনাৰ কোনোবা এজন ফ্ৰেণ্ড হ'ব পাৰে, আপোনাৰ লাইফ পাৰ্টনাৰ হ'ব পাৰে, আপোনাৰ ফেমিলিৰ কোনোবা এজন মানুহ হ'ব পাৰে, কিবা এটা ভুল হৈ গ'ল, ঠিক আছে, সেই ভুলটো আপুনি জানে ভুল হৈ গৈছে, সেই বিষয়ে আপুনি সম্পূৰ্ণ অভিজ্ঞ, আপুনি তেখেতক বুজাবলৈ চেষ্টা কৰিছে যে আচলতে কথাটো কি, তেওঁ দৰকাৰ হ'লে কাজিয়া কৰিব, চিঞৰ বাখৰ কৰিব কিন্তু ভুলটো তেওঁ কেতিয়াও মানি নলয়, এবাৰ যদি ক'লে যে মই শুদ্ধ তেওঁ শুদ্ধই, তেনেকুৱা ধৰণৰ মানুহৰ পৰাতো সাংঘাতিক ধৰণে আঁতৰি থাকক।
খুব সাৱধানেৰে মাত বোল কৰিব, সব কথা ডিছকাশ্যনেই নকৰিব। আৰু সেই মানুহবোৰে যদি আপোনাক বেছিকৈ কাজিয়া কৰিবলৈ চায়, আপুনি তেওঁৰ কথাত হয় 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 কৈ আঁতৰি আহিব, সেইটো আপোনাৰ কাৰণে ভাল। কেতিয়াও বুজাবলৈ চেষ্টা নকৰিব। আৰু এইসকল মানুহৰ এটা প্ৰব্লেম কি হৈ যায়, যিহেতু তেওঁলোকে নিজৰ কথাটোত অটল হৈ থাকে, ভুল হোৱাটোকে শুদ্ধ বুলি ভাবি থাকে, নতুন কিবা এটা শিকিবৰ বাবে তেওঁলোকৰ ৰৈ যায়, যাৰ বাবে তেওঁলোকে লাইফত গ্ৰ' কৰিব নোৱাৰে। আপুনি কিবা এটা বুজাব, কিবা এটা ভুল হ'ল তেখেতৰ, কেতিয়াও স্বীকাৰ নকৰে, চৰি কোৱাটো বহুত দূৰৰ কথা। এনেকুৱা মানুহৰ লগত থাকিবলৈ হ'লে এটা টিপছ হৈ গ'ল, আপোনালোকে কি কৰিব লাগিব জানেনে? তেওঁ যদি কয় আপোনাক যে সূৰ্যটো পশ্চিম ফালৰ পৰা উদয় হ'ব, আপুনি লাগি নাথাকিব যে পূব ফালৰ পৰাহে উদয় হয়, আপুনি ক'ব হয় হয় পশ্চিম ফালৰ পৰাই হয়। তেওঁ যদি ক'লে আজিকালি দিনত বেলি নোলায়, বেলি ৰাতিহে ওলায়, আপুনি তেওঁক বুজাই নাথাকিব, অঁ হয় হয় ঠিকেই কৈছে ঠিকেই কৈছে, আৰু তাৰপিছত কি কৰিব, আপুনি চিধা চিধি নিজৰ কামত গুচি যাব। কাৰণ এইবোৰ মানুহক বুজাবলৈ গৈ আপুনি সময় নষ্টও নকৰিব আৰু আপোনাৰ এনেই খং তুলি নল'ব। গতিকে সাৱধান থাকিব, আৰু যদি নিজৰ গাত এই অভ্যাসটো আছে তেনেহ'লেতো আজিয়ে শুধৰাই লওক। এতিয়া আহোঁ 4 নম্বৰ প্ৰকাৰ মানুহখিনি। আপোনালোকে চাব, যেতিয়াই ক'ৰবাত কিবা এটা ভাল কাম হয়, কোনোবাই ফেচবুকত ধুনীয়া পোষ্ট এটা লিখিলে, মনৰ কথা শ্বেয়াৰ কৰিলে, তাত এখিনি মানুহ আছে যিখিনিয়ে খুচৰি খুচৰি কমেণ্ট কৰি পেলাই ভুলকেইটা আঙুলিয়াই দেখাব। হয়তো আপুনি খুব ধুনীয়াকৈ এখিনি বাক্য লিখিলে, এটা লাইন লিখিলে, কিছুমান মানুহৰ কাৰণে খুব ভালকৈ কিছুমান কথা ক'লে, তেওঁ আপুনি কি ভাল কাম কৰিছে নাচায়, তেওঁ কি কৰিব, খুচৰি পেলাই তাত কি চাব, আপোনাৰ ভুলটো যেনে তেনে বিচাৰি উলিয়াব। সদায় লোকৰ দুখ দেখি থাকে, তেওঁলোকে হ'ল বহুত বেছি ফ্ৰাষ্ট্ৰেটেড মানুহ, একদম নেগেটিভ মানুহ, তেওঁলোকক বুজায়ো লাভ নাই। আপুনি হাজাৰ লাখবাৰ চেষ্টা কৰক, প্ৰত্যেকটো কাম শুধৰাই লওক, কিন্তু তেওঁলোকে কিবা নহয় কিবা এটা ভুল আপোনাক উলিয়াইহে তেওঁলোকে শান্তি পাব। সেইকাৰণে তেনেকুৱা মানুহখিনিয়ে যেতিয়া কিবা এটা ভুল উলিয়াই দিয়ে, মনটোতে বুজিব যে তেওঁ ভিতৰি ভিতৰি নেগেটিভ আৰু বহুত বেছি অশান্তিত আছে। তো তেওঁলোকলৈ আপোনালোকৰ ফালৰ পৰা যিটো ৱৰ্ড থাকিব, মনতে ভাবিব, বেচেৰা মইনো কি কৰিম, তোমাৰ লাইফটোতে ইমান অশান্তি, মইতো কৰিব নোৱাৰোঁ। আৰু ক'ব যে ভগৱানে আপোনাক সোনকালে সুমতি দিয়ক, আৰু এইবুলি হাঁহি এটা মাৰি সেই ঠাইৰ পৰা গুচি যাব। মুখেৰে কোৱাৰ দৰকাৰ নাই, মিছাতে খং তুলি নল'ব। কিবা এটা কাম কৰিলে আপোনালোকক ভুল দেখুৱাব, তেওঁলোকে কেতিয়াও আপোনাক বাহ বাহ দিবলৈ নাযায় বা আপুনি কৰা ভাল কামটোক প্ৰশংসা নকৰে। আপুনি যদি এজন দুখীয়া মানুহক কিবা এটা দান দিছে, সেইটো যদি এটা ফটো মাৰি ফেচবুকতো আপলোড কৰিছে, তেওঁ তাত ভুলটোহে দেখিব, দিলে দিলে আৰু, এই ফটো মাৰি দেখাবৰনো কি দৰকাৰ। কিন্তু তেওঁ এইটো কেতিয়াও নকৰে যে এটা ভাল কাম আপুনি কৰি আছে, ছাপোৰ্ট কেতিয়াও নকৰে। চ' এইবোৰ মানুহৰ লগত লাগি আপোনাৰ সময় নষ্ট নকৰিব। তেওঁ আপোনাক কিবা এটা যদি বেয়াকৈ কমেণ্ট কৰে, মন্তব্য কৰে, হাঁহি এটা মাৰি ক'ব যে ভগৱানে তোমাক সোনকালে সমতি দিয়ক, আৰু আপুনি কি কৰিব, চিধা নিজৰ জেগাত গুচি যাব। এতিয়া মই কৈছোঁ যে এনেকুৱা মানুহৰ পৰা আঁতৰি থাকিবলৈ হ'লে টিপছ দিছোঁ, তাৰে 6 নম্বৰ টিপছটোৰ কথা কৈ আছোঁ। 6 নম্বৰ টিপছটো হৈ গ'ল কি, এখিনি মানুহ আছে অদৰকাৰী কথাত লাগি থাকে। ধৰা হওক আপুনি কিবা এটা কাম কৰি আছে, ছ'চিয়েল মিডিয়াত কিবা এটা আপুনি দেখুৱাই আছে, মানুহক শিকাই আছে, আপুনি দৈনন্দিন জীৱনতে কিবা এটা ধুনীয়া কাম কৰি আছে, আপোনাক চিনি নাপায় জানি নাপায় পটককৈ কমেণ্ট দিয়া আৰম্ভ কৰিব, আপোনাক চিনি নাপায় জানি নাপায় আপোনাৰ বিষয়ে কোৱা আৰম্ভ কৰিব, এই ল'ৰাটো এনেকুৱাহে, এই ল'ৰাটো মানে পিন্ধনেৰণে দেখি কিন্তু ইয়াক ভাল লগা নাই, ই চাগে খুব মদ খায়, নতুবা খুব বেছি আনৰ কথা পাতিব, গাঁওখনত আমুকৰ জীয়েক আমুকলৈ পলাই গ'ল, তামুকৰ জীয়েকে ফেইল কৰিলে নহয়, আমুকৰ ল'ৰাটোৱে বাহিৰত চাকৰি কৰিব গৈছিলে বোলে গুচি আহিলে। তো এই মানুহখিনি কি হৈছে, সদায় অদৰকাৰী কথাবোৰত লাগি থাকে, কেতিয়াও জীৱনৰ কোনো এটা টাইমত তেওঁলোকে দৰকাৰী কথা নাপাতে, সদায় আনৰ কথা পাতি থাকিব, সদায় অলাগতিয়াল কথা কিছুমানক নিজে নিজে সোমাই ল'বগৈ, কাজিয়া কৰিবলৈ যাব, আপোনাক তলত পেলাবলৈ চেষ্টা কৰিব, এনেকুৱাই কৰি থাকিব। চ' এনেকুৱা মেণ্টেলিটিৰ কোনোবা যদি ব্যক্তি আপোনালোকৰ লগত আছে, তেনেহ'লে তেওঁলোকৰ পৰা চিধা চিধি বিদায় লওক, ক'ব যে মই অলপ বিজি আছোঁ, পাছত পাতিম, বা দুটা কথা পতাৰ পিছত আপুনি লাইনটো সলনি কৰি দিব। সাংঘাতিক ধৰণৰ ভয়ংকৰ এইটো অভ্যাস, যদি এই অভ্যাসটো আপোনাৰ গাত আনি দিলে, হৈ গ'ল, আপুনি লাইফত কেতিয়াও গ্ৰ' কৰিব নোৱাৰে, আপুনিও কি কৰিব, আপোনাৰ মূল্যৱান সময়খিনিত বেলেগৰ কথা পাতি সময় নষ্ট কৰিব। ঠিক আছে, এতিয়া আহোঁ 7 নম্বৰ পইণ্টটোলৈ। 7 নম্বৰ পইণ্টটো হৈ গ'ল, যিসকলে নিজৰ কাম কেতিয়াও নকৰে, এনেকুৱা বহুত মানুহ দেখিব, যিসকলে নিজৰ কামসমূহ সদায় পেলাই থৈ দিয়ে, হাজাৰ হাজাৰ কাম কৰিবলৈ আছে কিন্তু ঘূৰি ফুৰে, মোৰ কামেই নাই কৰিবলৈ, দিনটো ঘৰত এনেই থাকিব কিন্তু একো কামেই নকৰে, গোটেই দিনটো এনেই ঘূৰি ফুৰিব, মই কিবা এটা পোৱা হ'লে,
পইচা অলপ পোৱা হ'লে, ক'ৰবাত কিবা এটা পোৱা হ'লে, কিন্তু তেওঁলোকে যিকেইটা কাম কৰিলে পইচা পাব পাৰে, কেনেকৈ কেনেকৈ কৰিব পাৰি এইখিনি দেখিও তেওঁলোকে কেতিয়াও কৰিবলৈ চেষ্টা নকৰে। নিজৰ সব কাম পেলাই থ'ব আৰু দিনটোৰ শেষত ক'ব, দিনটো আজি এনেই গুচি গ'ল। এইটো বহুত বেছি বেয়া অভ্যাস। তেওঁলোকে কি কৰে, গোটেই দিনটো এনেই থাকে, সদায় আনক চাই থাকে, নিজৰ যিখিনি কাম সেইখিনি পেলাই থৈ দিয়ে। তো এনেকুৱা মানুহৰ লগত যদি আপোনালোকে থাকে, আপোনালোকৰ গাটো হেবিটটো আহি যাব। আৰু এনেকুৱা মানুহক যদি ভুলতে ভাল বুলি ভাবি কিবা এটা কাম দি পায়, আপোনালোকৰ কামটো কেতিয়াও সম্ভৱ হৈ নুঠে। সেইবাবে এনেকুৱা ধৰণৰ মানুহৰ পৰা সদায় সাৱধান থাকিব, নহ'লে আপুনিও পাছত ক'বগৈ লাগিব লাইফটোত একো কৰিবই নোৱাৰিলোঁ। এতিয়া আহোঁ 8 নম্বৰ যিটো পইণ্ট, সেই পইণ্টটোলৈ। 8 নম্বৰ টিপছটো হৈ গ'ল কি, কেনেকৈ চিনি পাব এনেকুৱা মানুহখিনিক। এই ধৰণৰ মানুহখিনিয়ে কেতিয়াও কোনো মানুহক এপ্ৰিচিয়েট নকৰে। এনেকুৱা মানুহ আপোনাৰ একদম ঘৰতো থাকিব পাৰে, আপোনাৰ ৰিলেটিভ হ'ব পাৰে, আপোনাৰ হাজবেণ্ড হ'ব পাৰে, আপোনাৰ ৱাইফ হ'ব পাৰে, আপোনাৰ কালিগছ হ'ব পাৰে, আপোনাৰ অফিচৰ এমপ্লয়ী হ'ব পাৰে, আপোনাৰ একদম বেষ্ট ফ্ৰেণ্ডো হ'ব পাৰে। যদি দেখিছে যে তেওঁ কেতিয়াও এপ্ৰিচিয়েট নকৰে আপোনাক, এপ্ৰিচিয়েট মানে আপোনাক কেতিয়াও প্ৰশংসাই নকৰে, তেনেকুৱা মানুহৰ পৰা সদায় আঁতৰি থাকিব। তেওঁলোক কি হয়, ভিতৰি ভিতৰি বহুত অসন্তুষ্টিত থাকে, বহুত বেছি খঙত থাকে, বহুত বেছি ফ্ৰাষ্ট্ৰেটেড হৈ থাকে, সদায় নেগেটিভ মানুহ হৈ থাকে তেওঁলোক। কাৰণ তেওঁলোকে মানুহে হাজাৰ ভাল কাম এটা কৰিলেও কেতিয়াও নকয় বহুত ভাল কাম কৰিছা, এপ্ৰিচিয়েট কেতিয়াও নকৰে। তেওঁলোকে সদায় মনে মনে থাকিব, বা পাৰিলে আপোনাক একো নক'ব আৰু দৰকাৰ হ'লে কিবা এটা কৈহে শুনাব। ধৰা হওক আপুনি এগৰাকী মহিলা, আপুনি মহিলা হৈ ঘৰখন চলাই আছে, আপুনি মহিলা হৈ গোটেই ঘৰখনৰ দায়িত্বভাৰ লৈ থৈছে, কষ্ট কৰিছে, তাৰ উপৰিঞ্চিও আপুনি বহুত কিবাকিবি কৰিবলগীয়া হৈছে। কিন্তু যদি আপোনাৰ হাজবেণ্ডজন তেনেকুৱা, ফৰ এক্সাম্পল, মই কাকো কোৱা নাই, কিন্তু যদি এনেকুৱা হৈ যায়, এনেকুৱা আছে, তেনেহ'লে বুজিব তেওঁ বহুত বেছি ফ্ৰাষ্ট্ৰেটেড হৈ আছে, তেওঁ বহুত বেছি নেগেটিভ হৈ আছে মানুহজন, ভিতৰি ভিতৰি নিজৰ লাইফটোক লৈ পেলাই বহুত বেছি খঙত আছে। তেওঁ কেতিয়াও আপোনাক বাহ বাহ নিদিয়ে, কেতিয়াও নকয় যে তুমি এগৰাকী নাৰী হৈ ইমানখিনি কৰি দেখাইছা, তাৰ ঠাইত তেওঁ আপোনাক ভুল ধৰিব, দুখ খুচৰিব। যদি আপোনাৰ কোনোবা ফ্ৰেণ্ড আছে বা আপোনাক ঘৰৰ ওচৰৰ মানুহ আছে, তেওঁলোকে কেতিয়াও নকয় যে ভাল কাম এটা কৰি আছে, আপুনি কৰি যাওক কৰি যাওক, এপ্ৰিচিয়েট কেতিয়াও নকৰে। তেওঁলোকে সদায় কি কৰিব, পাৰিলে দুখ খুচৰিব, নতুবা আপোনাক সেই কামটোত বাহ বাহ নেদেখুৱাব, বা মনত যে সন্তুষ্টি পাইছে, আপুনি যে বহুত কৰিছে, কেতিয়াও আপোনাক এনেকুৱা দেখাবলৈ চেষ্টা নকৰে। তো এই মানুহখিনিয়ে যদি আপোনাক এনেকুৱা কৰিছেও, আপুনি কেতিয়াও এই মানুহখিনিক বুজাবলৈ গৈ সময় নষ্ট নকৰিব। কাৰণ আপুনি যিমানেই চেষ্টা কৰিব বুজাবলৈ, সিমান বেছি কাজিয়া হ'ব দৰকাৰ হ'লে, কেতিয়াও কিন্তু আপোনালোকৰ ভাল নহয়, কেতিয়া আপোনালোকৰ কিন্তু সুখ নহয়। সেইবাবেই কৈছোঁ, এই 8 প্ৰকাৰ মানুহৰ পৰা সদায় আঁতৰি থাকিব। যদি লগত থাকিবলগীয়া হৈছে, কথা পাতক, কিন্তু তেওঁলোকৰ পৰা কেতিয়াও জীৱনত একো কথা আশা নকৰিব, একো বস্তু আশা নকৰিব। কাৰণ তেওঁলোকে কেতিয়াও আপোনালোকক জীৱনত সুখ নিদিয়ে আৰু দিব নোৱাৰে, কাৰণ তেওঁলোক হৈ গ'ল বহুত বেছি ফ্ৰাষ্ট্ৰেটেড, লাইফটোক লৈ পেলাই খঙত থকা মানুহ, নেগেটিভ মানুহ, নিজেই নাজানে কি কৰিবলৈ জীয়াই আছে। তো আপোনাক কিয় এপ্ৰিচিয়েট কৰিব, মনত ৰাখিব, সেইখিনি মানুহ যিখিনিয়ে কথাই প্ৰতি ন' ক'বলৈ যায়, 2 নম্বৰ বেছিকৈ এক্সকিউজ দেখায়, 3 নম্বৰ কেতিয়াও নিজৰ কথাৰ পৰা নামি নিদিয়ে, নিজে শুদ্ধ বুলি ভবাটোৱে শুদ্ধ, 4 নম্বৰ সদায় ভুলটো আনৰ গাত দিয়ে, নিজে যিয়ে নকৰক লাগিলে, 5 নম্বৰটো হৈ গ'ল কি, লোকৰ দুখ খুচৰে, আৰু 6 নম্বৰটো হৈ গ'ল অদৰকাৰী কথা পাতি থাকে, 7 নম্বৰটো হৈ গ'ল নিজৰ কাম কেতিয়াও নকৰে, পেলাই থৈ দিয়ে, আৰু 8 নম্বৰটো হৈ গ'ল আপোনাক কেতিয়াও এপ্ৰিচিয়েট নকৰে, আপোনাক কেতিয়াও বাহ বাহ নিদিয়ে, কেতিয়াও প্ৰশংসা নকৰে। তো এই টাইপৰ মানুহখিনিৰ পৰা সদায় আঁতৰি থাকক, কোনো কথা শ্বেয়াৰ নকৰিব। আপোনাক কিবা এটা যদি কৈছেও নহয়, মনতে হাঁহি এটা মাৰি ক'ব, বেচেৰা, লাইফটোক লৈ পেলাই তোৰ যে কি টেনশ্যন হৈ আছে, ভগৱানে তোৰ লাইফটো শান্তি দিয়ক, হাঁহি এটা মাৰিব, বুজিব তেওঁ বেমাৰী, তেওঁ মেণ্টেলি বেমাৰী হৈ আছে, আৰু আপুনি কি কৰিব, সেই ঠাইৰ পৰা গুচি যাবগৈ। বন্ধুসকল, এই 8টা টিপছ শ্বেয়াৰ কৰিলোঁ। কোনটো টিপছ আটাইতকৈ বেছি ভাল লাগিলে এই মানুহখিনিক চিনি পোৱাৰ ক্ষেত্ৰত, বা এনেকুৱা মানুহ আপোনালোকে লাইফত লগ পাইছে নে নাই পোৱা, লগ পোৱাৰ পিছত পস্তাবলগীয়া হৈছে নেকি, কমেণ্টত আপোনালোকৰ মতামতসমূহ নিৰ্ভয় শ্বেয়াৰ কৰিব পাৰে। আৰু যিসকলে ভিডিঅ'টোৰ এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, কাৰণ খুব সোনকালে আমাৰ এই ফেমিলিটো, PS এছপাইৰিং ফিল্মছ চেনেলৰ যিখিনি সদস্য সংখ্যা, সেইখিনি 50,000 হ'বলৈ গৈ আছে। আপোনালোকৰ ছাপোৰ্ট পালে খুব সোনকালে হৈ যাব। আমি আজি আকৌ এবাৰ প্ৰমাণ কৰি দিম যে অসমত অকল ৰোষ্ট ভিডিঅ'ই নচলে, অসমত অকল বেলেগ কিবাকিবি টপিকেই নচলে, ইয়াত এডুকেশ্যনেল কণ্টেণ্টো চলে। ইয়াত কিছুমান এনেকুৱা মানুহ আছে যিবোৰে লাইফৰ কিছুমান কথা শিকিব বিচাৰে, কিবা এটা কৰিব বিচাৰে। লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে চাই থাকক PS এছপাইৰিং ফিল্মছ, যিটোৱে আপোনাক জীৱনত একোচেলেও আগবাঢ়ি যোৱাত সহায় কৰিবই।